প্রজন্মক চিনাকি করে দিয়ার অর্থে মই এইখানে নিজে হাজি উলিয়াইছো। হ্যালো গাইজ, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল কে এছ টি ব্লগ। স্বাগতম জানাইছো মই ইউটিউব চ্যানেল কে এছ টি ব্লগ। এটা নতুন ভিডিও লৈ পেলাই আপোনালোকৰ মাজত আহি গৈছো। মই আকৌ যে আমাৰ মানে এতিয়া 2023 চনৰ সাহিত্য সভা হৈ আছে, অসম সাহিত্য সভা হৈ আছে, আৰু অসম সাহিত্য সভা কৰিছে আমাৰ ঘৰৰ ওচৰতে অসম সাহিত্য সভা হৈছে। আপোনালোক আজিতো দ্বিতীয় দিনা, আজি কালি প্ৰথম দিনা আৰম্ভ হৈ গ'ল, আজি দ্বিতীয় দিনা হৈ আছে সাহিত্য সভা। আজি মই এটা বোলো ভ্লগ বনাই দিম বুলি ভাবিছোঁ। শিকিবলৈ পাই কি কি বস্তু, দেখিবলৈ পাই কি কি বস্তু, জানিবলৈ পাই আপোনালোক আহিবা, আহি চাওক। আৰু যোন যোন আহিবলৈ পৰা নাই তেওঁলোকক মই মোৰ চেনেলৰ জৰিয়তে এইটো ভিডিঅ' দি আপোনালোকক গোটেই সাহিত্য সভাখন দেখুৱাম বুলি ভাবিছোঁ। আৰু ব'লক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আপোনালোকক লৈ যাওঁ সাহিত্য সভাৰ মাজলৈ। আৰু বহুতো ধুনীয়া ধুনীয়া বস্তু দেখুৱাওঁ, বহুতো প্ৰদৰ্শনী দেখুৱাওঁ, বহুতো সংস্কৃতিৰ লোক আহিছে, বহুতো সংস্কৃতি লোকৰ লগত কথা পাতিম। আৰু ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। গ'লোঁ কাপোৰ চাপোৰ পিন্ধি, পূৰা ৰেডি সাহিত্য সভালৈ যাবলৈ, পূৰা একদম আই কাৰ্ড চাই কাৰ্ড লগাই লৈছোঁ। মানে মই পঞ্জীয়ন উপ সমিতিৰ সদস্যও হৈ আছোঁ পূৰা, সেইকাৰণে আই কাৰ্ড লগাইছোঁ। আই কাৰ্ডটো থাকিলে মানে নিজৰে ভাল লাগে, একদম অসম সাহিত্য সভাৰ এটা মানে সদস্য হ'বলৈ পাই ভাল লাগিছে নিজৰে। আৰু একদম আই কাৰ্ড চাই কাৰ্ড লগাই ল'লোঁ, পূৰা ৰেডি হৈ গ'লোঁ। ব'লক আমি সাহিত্য সভালৈ যাওঁ আৰু আপোনালোককো দেখুৱাওঁ কি ভাল ভাল মুহূৰ্ত, বহুত মানুহৰ সৈতে কথা পাতিম, আপোনালোকেও চাই যাওক ভিডিঅ'টো শেষলৈকে। আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। চেনেলটো যদি লাগে ছাবস্ক্ৰাইব কৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ব'লক আমি সাহিত্য সভা চাওঁগৈ, অসম সাহিত্য সভা 2023ৰ বৰ্ষটো আপোনালোকক দেখুৱাওঁ। ব'লক এয়া একদম আমি পাই গ'লোঁ একদম সাহিত্য সভা, একদম মূল তোৰণখন এইখনেই, প্ৰথম গেটখন এইফালেদি সোমাই গৈ পিনি একদম সাহিত্য সভাৰ ভিতৰত যাব পাৰি। আৰু ইয়াতে পূৰা একদম অসম সাহিত্য সভা লিখা আছে, চবেই একদম পূৰা চেলফি টেলফি লোৱাত ব্যস্ত। এয়া হৈছে একদম গোটেই সাহিত্য সভাৰ পৰিৱেশটো, এইটো চব কিনে ইয়াৰ পৰা লাইট চাইট জ্বলি থাকে। ব'লক দেখুৱাওঁ। বন্ধু বান্ধৱসকল, আজি এতিয়া আমি সাহিত্য সভাৰ প্ৰাংগণত পালোহি। আজি হয়তো চেহেৰাটো দেখি অলপ বিচুতি খাব পাৰে, কাৰণ কুকিলৰ পৰিৱৰ্তে মই আহিলোঁ। ইয়াত এটা অতিকৈ ধুনীয়া এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে, আৰু এতিয়া আমাৰ মাজত মানে কুকিলক দিওঁ যি নেকি এই চেনেলৰ মালিক হয়। আজি আপোনালোকে চেহেৰা দেখি বেছি ঠিকাই গৈছে। আমি চক্ৰপাণীক পাই গ'লোঁ, ইয়াতে চক্ৰপাণীৰ পৰা ধুনীয়া ধুতি, একদম পূৰা গামোচা চামোচা লৈ ধুনীয়াটো হৈ আছে, একদম দেখুৱাই আছে। আমাৰ ফ্ৰণ্টত আছে নামঘৰ, নামঘৰটো এবাৰ দেখুৱাই দিয়া, এইটো নামঘৰ ধুনীয়াকৈ বনাইছে সাহিত্য সভা। এবাৰ মানে আমি আৰু বস্তু দেখুৱাই যাওঁ, আপোনালোকে এবাৰ ওচৰত আছে যদি এবাৰ হ'লেও সাহিত্য সভা এখন এবাৰ চাই যাওকহি। হয়, আৰু সাহিত্য সভা যদি এবাৰ সাহিত্য সভা নাই আপোনালোকে বহুত মিছ কৰি যাব ন, বহুত কথা মিছ কৰি যাব। ইয়াত বহুত শিকিবলৈ পাব, বহুত বস্তু দেখিবলৈ পাব। আহক এবাৰ সাহিত্য সভালৈ, ওচৰত হৈছে যেতিয়া। আৰু যোন যোন বিশেষ কাৰণবশতঃ আহিব পৰা নাই, মোৰ চেনেলৰ যোগেদি আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক। ব'লক প্ৰদৰ্শনীৰ ক্ষেত্ৰলৈ সেয়া শংকৰদেৱ কলাক্ষেত্ৰ চালোঁ। এয়া তাৰপিছতে এয়া ভাস্কৰ্য, আপোনালোকে দেখিছে কি ধুনীয়াকৈ সজাই ৰাখিছে এয়া ভাস্কৰ্য। তাৰ কাষতে লোকবাদ্যৰ এখন দোকান আছে, তাত আমি ককা এজনৰ লগত অলপ কথা বতৰা পাতি চাওঁ কি কি কয় তেওঁ লোকবাদ্যৰ বিষয়ে। এয়া আমি প্ৰদৰ্শনীৰ ক্ষেত্ৰত আহি গৈছোঁ, এয়া শংকৰদেৱ কলাক্ষেত্ৰ আপোনালোকে সন্মুখত দেখিবলৈ পাইছে। শংকৰদেৱ এয়া কলাক্ষেত্ৰৰ ভিতৰত, এয়া ধুনীয়াকৈ শংকৰদেৱ আৰু মাধৱদেৱৰ মানে শংকৰদেৱৰহে ৰাখি থৈছে। এয়া চুৰ ধৰা পিম্পৰা গুচ সকলো নাটকৰ মানে কাষতে নাম লিখি লিখি মানে সেই নাটখিনি মানে এখন এখন ফটো লগাই দিছে। এয়া বহুতো ভিৰ হৈছে আৰু ভালো লাগিছে, বহুত কথা জানিবলৈ পাইছোঁ এয়া শংকৰদেৱ কলাক্ষেত্ৰৰ ভিতৰলৈ আহি, বহুতো কথা শিকিবলৈ পাই ইয়াৰ ভিতৰত আপোনালোকে আহি চাবহি। বহুত ধুনীয়া ধুনীয়া নাটকেইখনৰ বিষয়ে ইয়াত লিখা আছে। এয়া এখন লোকবাদ্য আমি প্ৰদৰ্শনী দেখিবলৈ পাইছোঁ, এয়া অসমীয়া লোকবাদ্য সম্ভাৰ বুলি এখন দেখিবলৈ পাইছোঁ। ইয়াত আমি অলপ চাওঁ আৰু কথা পাতি চাওঁ, আমাৰ ককা এজন আছে, ককাজনৰ সৈতে কথা পাতি চাওঁ অলপ। এয়া আমি আহিলোঁ সাহিত্য সভালৈ, সাহিত্য সভা আহি এয়া এখন অসমীয়া লোকবাদ্যৰ দোকান পাইছোঁ। ইয়াত বহুতো বাদ্যযন্ত্ৰ ইয়াত দেখিবলৈ পাইছে আপোনালোকে, ইয়াৰ লোকবাদ্য। এয়া আমি এজন ইয়াত ককা আছে, ককাজনৰ সৈতে অলপ কথা জানিবলৈ পাম। ককা আপোনাৰ ঘৰ আমাৰ বিহপুৰীয়া বাগিচা গাঁও। বিহপুৰীয়া, নমস্কাৰ। আপুনি এয়া লোকবাদ্য ঘৰতে বনোৱা? ঘৰতে বনোৱা, নিজে শৈশৱ কালৰ পৰা এয়া বনাই আছোঁ। হয়, বৰ্তমান সময়লৈকো চেষ্টা অব্যাহত ৰখা হৈছে। এতিয়া এবাৰ সাহিত্য সভা এয়া 2023 এবাৰ নাৰায়ণপুৰ এবাৰ ওচৰতে হৈছে, কেনেকুৱা লাগিছে আপোনাৰ? খুব ভাল লাগিছে, যিহেতু বুজাব নোৱাৰা ভাল লাগিছে আৰু। হয় হয়, সৰ্বাংগ সুন্দৰ হৈছে আৰু বাকী থকা দিনকেইটাও যাতে ভাল হওক। হয় হয় হয়, কামনা। এয়া বাদ্যযন্ত্ৰখিনিৰ নাম আমাৰ দৰ্শকক আপুনি যদি জনাই দিয়ে তেতিয়া অলপ ভাল হ'ব। হয়, এইটো লাউ টুকাৰী বুলি কয়, লাউ টুকাৰী ন, লাউ টুকাৰী। এইটো লোকগীত, দেহ বিচাৰ, জিকিৰ, এই জাৰি এইবিলাক গীতত ইয়াক ব্যৱহাৰ হয়। আৰু এইটো লাউৰ পৰা বনোৱা হৈছে, জাতিলাউৰ পৰা। এইটো আপোনালোকে দেখিবলৈ পাইছে, এইটো জাতিলাউৰ পৰা বনোৱা হৈছে, এইটো লাউ টুকাৰী। আপুনি যদি আমাৰ দৰ্শক কিবা এটা গাই শুনাই দিয়ে তেতিয়া ভাল লাগিব, কিবা এটা বজায়। হ'ব, ধন্যবাদ। মই লোকগীত এটামান কলি গাই শুনাইছোঁ। হয় হয়।
udoyar hagor prabhu koruna mon udoyar hagor prabhu korunamoy kora kripay he hori tumi kripamoy doyar agor prabhu korunamoy ko ধন্যবাদ ককা আমাক হয় আৰু আপুনি আমাৰ দহক কিবা এটা কবলৈ বিচাৰিব নেকি কম হয় বিশেষকৈ মোৰ এটাই উদ্দেশ্য আছে লোক বাদ্যসমূহ সাজি উলিয়াইছোঁ মই সংৰক্ষণৰ ব্যৱস্থা কৰিছোঁ আৰু অসমীয়া সমাজৰ পৰা আমাৰ লোকবাদ্যসমূহ লুপ্ত পাই হৈছে হেৰাই যাব খুজিছে গতিকে নবপ্রজন্মক চিনাকি কৰি দিয়ার অর্থে মই এইখিনি নিজে হাজি উলিয়াইছো যেহেতু বাহি বনাবর কারণে নাগালেন্ডৰ পৰাও মই বাহি সংগ্রহ কৰিছো আৰু কাৰোবাৰ ঘৰত যদি শুকান লাও এটা পাওঁ জাতি লাও বা পৰি থকা টেমা এটা পাওঁ তাকো আনি মই এইখিনি বাদ্যলৈ ৰূপান্তৰ কৰিবলৈ চেষ্টা কৰোঁ আৰু আমি ভাবিছো মই এইটোৱে আমাৰ নবপ্রজন্মক এইখিনি আমাৰ নিজৰ জাতি চিনাকি হবলৈ হলে আমাৰ লোকবাদ্যসমূহ আমাক লাগিব গতিকে আমাৰ জাতি চিনাকি লোকবাদ্যতে আমি পৰিচয় পাম বুলি আমি ভাবিছোঁ এয়াও আপুনি ৰঙৰ টেমাৰ পৰাই বনাইছে প্ৰস্তুত কৰি আছে হয় ধন্যবাদ ককা ভাল লাগিলে আপোনাৰ সৈতে কথা পাতি ধন্যবাদ হেল্ল' গাইজ আমি এতিয়া আহি পাইছিলোঁহি ইয়াত ভিতৰত সোমালোঁ অলপ এয়া আপোনাৰ ককাজনে দেখিলেই লোকবাদ্যৰ ওপৰত কোৱা আৰু এতিয়া আমি পাইছোঁহি এয়া মুখা শিল্পত পাইছোঁহি এয়া বহুতো বিভিন্ন আপোনালোকে মুখা ইয়াত দেখিবলৈ পাইছে আৰু এয়া আমাৰ দুজনমান খুৰা আছে খুৰাৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি এয়া মুখাশিল্প ইয়াত আহিলোঁ এয়া খুৰা আছে খুৰা আপোনালোক ক'ৰ পৰা আহিছে মই আহিছোঁ মাজুলী চামগুৰি সত্ৰৰ পৰা মাজুলী চামগুৰি সত্ৰৰ পৰা আহিছে এতিয়া ইয়াত আহি কেনেকুৱা লাগিছে এইবাৰ নাৰায়ণপুৰত হৈছে ভালেই লাগিছে ভাল লাগিছে আমাৰ মুখাশিল্পটো জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ এটা কলা এই কলাটোক আমি আমাৰ চামগুৰি সত্ৰতে ধৰি ৰাখিছোঁ আৰু এই মুখাকলাই যথেষ্ট এতিয়া বৰ্তমান গোটেই বিশ্বত সমাদৃত গতিকে আমি আমাৰ পিতৃয়েও মুখাৰ ওপৰতে সংগীত নাটক একাডেমী বঁটা পাইছিল নেশ্যনেল বঁটা তেখেতেই প্ৰথম পাইছে নেশ্যনেল এৱাৰ্ড আৰু সেই মুখাৰ ওপৰত আৰু তেখেতৰ পুত্ৰ মই মোৰ নাম প্ৰসন্ন গোস্বামী আমি মুখাৰ লগতে জড়িত গতিকে ইয়াৰ কমিটিয়ে আমাক আহ্বান জনালে আৰু তেখেতসকলৰ আহ্বানৰ প্ৰতি লক্ষ্য ৰাখি আমি মুখা ইয়াতে প্ৰদৰ্শন কৰিছোঁ হয় হয় এবাৰ বহুত ভাল লাগিছে আৰু আমাৰো ভাল লাগিছে আমি ইয়াতে মাজুলীৰ পৰা ইয়াৰ মুখাশিল্প দেখিবলৈ পাই বহুত হেল্ল' গাইজ আপোনালোকে এতিয়া মাজুলী মুখাশিল্প অকণমান এটা চিনেমেটিক শ্বট এটা আপোনালোকে এতিয়া চাই লওক ভাওনাৰে আখৰা নকৰিবা খেমেকা বিলাপৰে চকুলো মচিলো লিগাঙৰে ধূলিয়া ভাগৰি নকৰিবা বাকী আছে বহু সাধু কথা ৰিবি গাছে বৈ থবি ধনী আহি আমি এইবাৰ আহিছোঁ ইয়াৰ বাণিজ্য মেলা এইফালে সোমাইছোঁ ইয়াৰ পূৰা কাঠে ঢেৰ কিবা কিবি তৈয়াৰ কৰি থৈ আছে একদম ঘৰত সজাব পৰা বস্তু তৈয়াৰ কৰি আছে এইফালে হাতী আছে গঁড় হৰিণ চব তৈয়াৰ কৰি থৈ আছে এয়া আকৌ পূৰা একদম বিভিন্ন জনগোষ্ঠী ইয়াত সেই পোচাক ৰাখি থৈছে এয়া সজাই থৈছে চবেই কিনি আছে পূৰা ঢেৰ দূৰ দূৰণিৰ পৰা মানুহে আহি দিছেহি এইফালে আহি এয়া চব সজোৱা বস্তু আছে চব কাঠেৰে তৈয়াৰ কৰা হৈছে ঘড়ী গছ এইবিলাক চব ধুনীয়া ধুনীয়াকৈ তৈয়াৰ কৰি এইবিলাক সজোৱা বস্তু থৈ দিয়া আছে মানুহৰ পূৰা ভিৰ লাগি গৈছে বস্তু কিনিবলৈ ইমানেই মানুহ হৈছে আমি গোটেই বাণিজ্য মেলাখন ঘূৰি আছোঁ এতিয়া সাহিত্য সভাত হোৱা বাণিজ্য মেলা ঘূৰি আছে বহুত দূৰ দূৰণি মানুহ আহিছে এইবিলাক বেগ চেগ কিনিছে আৰু দোকানী কেইজনমানতো বহুত দূৰণিৰ পৰা আহিছে ডিব্ৰুগড় চিব্ৰুগড় বহুত আঁতৰ আঁতৰ মানুহ আহি দোকান দিছেহি ইয়াৰ কি পোচাক চাওক এয়া
ya pura mukuli mela hoye ase efele sawa gute mukuli pura mela hoye ase efele theater bhaggyodebi hoye ase bhaggyodebi theater dikha ase efele ekdom upor pa ekdom susoi shot ke ekdom tolala aiba pa tumi bhale e e e ki ekha 50 taka tumi ebila মহাপুরুষ মাধবদেব জন্মস্থান যেতিয়া এই সাহিত্য সভা হৈছে এবাৰ ইয়া মহাপুরুষ মাধবদেব জন্মস্থানৰ মৰ মহাপুরুষ মাধবদেবৰ যি টুল আছিলে সেই টুলৰ আকাৰৰ এটা ঘৰ সাজি এটা জুপুৰিকতে সাজি পেলাই বৰনায়নপুৰে নামাকৰণ কৰি ইয়াত নায়নপুৰ যি যি আছে ধৰ্মীয় স্থান যি যি আছে সকলো ইয়াত দিছে ইয়াৰ এটো মাগনুৱা দৌল এইফালে ফুলনি থান মাধবদেব থান বৰদলা সত্ৰ সকলোৰে নাম লিখি ইয়াত ফটো লগাই দিছে আৰু যিখিনি পাৰে সবয়ে এটা আকৃতি সাজিবলৈ ইয়াৰ মানুহদেৱ থান এখন সাজি দিছে বহুত ভাল লাগিছে ইয়াত এয়া আমি আহি পাইছোঁ ইয়াত বিজ্ঞানাগাঁও জ্ঞানজ্যোতি একাডেমি পাইছে অঁ কোৱা আপোনালোকে দেখিবলৈ পাইছে ইয়াত গোৰ্খা লোক সংস্কৃতিৰ প্ৰদৰ্শনী ইয়াত গাড়ীও আছে বহুতো গাড়ী ডিলাৰ ইয়াত শিকৰি দিছে গোৰ্খা লোক সংস্কৃতিৰ বিভিন্ন বস্তু ইয়াত দেখিবলৈ পাইছোঁ আৰু ইয়াত দুজনমানে বাদ্যযন্ত্ৰ বজাই আছে ইয়াক শুনক আপোনালোকে ইয়াত দেখুৱাই দিছোঁ আপোনালোকক এবাৰ ইয়াৰ একদম থাৰৰ ডিলাৰত গৈ থাৰখন চলাম বুলি একদম মানে মই কিনিম বুলিয়ে ল'লোঁ এয়া একদম এপাক চলাবলৈ দিম বুলি ক'লে সেইকাৰণে থাৰ ইয়াৰ চিটৰ ওচৰত বহিলোঁ পূৰা একদম সোমাই গ'লোঁ সোমাই সুধি মেলি সোমাই একদম এয়া চাবি তাবি দি উঠিছে একদম এয়া ষ্টাৰ্ট দিলোঁৱেই কিন্তু এনেকৈ নাভাবিব মই পলালোহে দেই মিছাকৈ কৈছোঁ এই নাওখন আপোনালোকে চাওক কেনেকৈ একদম চলি আছে ইমান শব্দ দি পেলাই ভিতৰত অকল জুই অকণ জ্বলি আছে বুলি কৈছে মানুহকেইজনে কৈছে যে সেই চুম্বক দি চলি আছে বুলি কৈ আছে কেনেকৈ চলি আছে শব্দ দি চাওক এতিয়া আমাৰ কুকিলাই এটা কাম কৰি দেখুৱাব তেওঁ এটা প্ৰতিভা আছে যিটো নেকি এতিয়া আপোনালোকৰ আগত দেখুৱাবলৈ গৈ আছে তাকে চাওক গাইজ মই মানে একদম সাহিত্য সভা ছোৱালী পটোৱা বস্তু এটা পাইছোঁ ইয়াত আপোনালোকে বোলে চাওকহি ইয়াত বজাই পেলাই ছোৱালী পটাব পাৰিব আপোনালোকে এই দেখিছে নহয় কিমান ধুনীয়া বাদ্যযন্ত্ৰ আৰু এইটো দাম বেছি নহয় মাত্ৰ 50 টকা আপোনালোক আহক আৰু এইটো বস্তুটো লওক আহিব এই আমাৰ মাজত আহি পাইছেহি আমাৰ ভি আই পি পাৰ্চন যতীন দাক লগ পাই গ'লেও কিবা এটা কৈ দিয়া যতীন দা ধুনীয়াকৈ যিহেতু ঠিকে আছে সাহিত্য বহন পাতিছে নাইনপুৰ ভাল লাগিছে ভাল লাগিছে আমাৰ নাইনপুৰ মানে বাসিন্দা হিচাপে আমি গৌৰৱ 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 আমি হয়নে তাকে আমি সকলো আমি আমি সকলোবোৰ এতিয়া গৌৰৱান্বিত হৈছোঁ কাৰণ ইমান ভাল অনুষ্ঠান এটা হৈছে ইমান দিনৰ মূৰত আৰু যাৰ ফলত নেকি নাৰায়ণপুৰ বহুত মানে বহুতো দিশত বিকাশ হ'বলৈ মানে সুবিধা পালে এবাৰ আৰু বহুত উন্নয়ন হৈছে আমি সুখী ন আমি সুখী ইয়েছ সাহিত্য সভা এয়া চক কিমান ডাঙৰ এয়া এলেকা ঘেৰি আছে ইয়াত 800 বিঘা মাটি দিয়া আজি নাৰায়ণপুৰ এয়া সাহিত্য সভা হৈছে এয়া আজি দ্বিতীয় দিনা সাহিত্য সভা আপোনালোক যদি সাহিত্য সভালৈ অহা নাই আহি পেলাই এবাৰ চাই দিয়কি বহুত ভাল পৰিৱেশ এটা এয়া আগততো এয়া থিয়েটাৰ ভাগ্যদেৱীকো পূৰা বহুৱাই দিলে আমি এটা থিয়েটাৰ চাইহে যাম ন চক্ৰপাণী থিয়েটাৰ চাই যাওঁ এয়া আমাৰ চক্ৰপাণী ফুল গেটআপত আছে বহুত ধুনীয়া লাগিছে ল'ৰাটোক দেখিবলৈ যিমানখিনি পাওঁ মই সাহিত্য সভাৰ কিছুমান মুহূৰ্ত দেখুৱালোঁ আৰু বহুত জেগা ঘূৰিবলৈ লাগিলে ভৰি বিষাই গৈছে ইমান ঘূৰিলোঁ আৰু আপোনালোকে যদি ওচৰত আছে সোনকালে আহক আৰু চাই যাওক এই অসম সাহিত্য সভা আৰু 3 দিন নে কেইদিন আছে ন 4 তাৰিখলৈকে 4 ফেব্ৰুৱাৰীলৈকে আছে আপোনালোকে আহক আৰু সাহিত্য সভা চাই যাওক লগতে আমাৰ এয়া আছে চক্ৰপাণী দাস এয়া মোৰ লগৰ ই মোক আজি বহুত সহায় কৰিলে আজি ই মোৰ লগতে ঘূৰি ঘূৰি বহুত ভিডিঅ' বনাই দিলে আপোনালোকে দেখিছে ভিডিঅ'খিনি আকৌ ইয়াকো ধন্যবাদ জনালোঁ আৰু ইয়াক মই এটা কথা কৈছোঁ তুমি এতিয়া সাহিত্য সভালৈ আহি কেনেকুৱা লাগিলে তোমাকো নিজৰ এটা অনুভৱ কৰি দিয়া বহুত ভাল লাগিলে আমি আনন্দিত হৈছোঁ যে আমাৰ ওচৰতে ইমান ভাল এটা অনুষ্ঠান হ'ল আৰু এই অনুষ্ঠানটোলৈ সকলোকে মই নিমন্ত্ৰণ জনাইছোঁ কাৰণ ইমান ওচৰতে যদি ইমান ভাল এটা
অনুষ্ঠান আছে যত নেকি সকলোবোৰ বস্তু আমি সাবলে পাওঁ যে আমাৰ অসমৰ পুৰণি সংস্কৃতিৰ পৰা ধৰি লৈ নতুন নতুন প্ৰজন্মবিলাকক মানে এবোৰ দেখুৱাব লাগে যে কেনেকুৱা আছিলে কেনেকুৱা নাছিলে যিটো নেকি আমি এইটো এই সুযোগটো আমি কোনো আহিব নালাগে সেইকাৰণে সকলো আহক আৰু যিবিলাকে আহিব নোৱাৰিছে সেইসকলে এই ভিডিঅ'টোৰ যোগেদিও আপোনালোকে চাওক আৰু বুজিবলৈ চেষ্টা কৰক কাৰণ ইয়াত বহুতো শিকিবলগীয়া বস্তু আছে আৰু বহুতো চাবলগীয়া বস্তু আছে ইয়াত বহুতো ভাষাৰ জনগোষ্ঠীৰ মানুহ আহিছে আমি দেখিবলৈ পাইছোঁ মিজোৰামৰ পৰাও মানুহ আহিছে সেইকাৰণে আপোনালোকে আহক আৰু চাওক আৰু তাৰে কামনা কৰিলোঁ সকলোৰে সহায় সহযোগিতাৰ ধন্যবাদ ভাল লাগিলে আৰু ভিডিঅ'টো ইমানটা সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব জয় আইসম চিৰ চেনেহী মোৰ ভাষা জননী